হেল্ল' এভৰিওৱান, চিত্ৰশ্ৰীৰ কিচেনলৈ স্বাগতম জনাইছোঁ আকৌবাৰ। আজি স্পেচিয়েল হৈছে পাতত দিয়া চিকেন। খুবেই টেষ্টি হয় আৰু হেল্ডিও হয়, বনাবলৈও ইজি হয়। ইয়াৰ কাৰণে মই চিকেন লৈছোঁ 250 গ্ৰামমান, সৰু সৰুকৈ কাটিছোঁ তেতিয়া সোনকালে সিজে। এচামুচ জিৰা গুড়ি লৈছোঁ, এচামুচ জলকীয়া গুড়ি লৈছোঁ। জলকীয়া গুড়ি সোৱাদ অনুসৰি কম বেছি কৰিব পাৰে। নিমখ সোৱাদ অনুসৰি দিব। জালুকৰ গুড়ি এচামুচ দিছোঁ, জালুকৰ গুড়ি দিলে টেষ্টটো খুবেই ভাল হয়। এচামুচ নহৰু পিচা দিছোঁ, এচামুচ আদা পিচা দিছোঁ। আদা সৰহ হ'লে খাবলৈ টেষ্টটো খুব ভাল লাগে। এটা পিঁয়াজ এনেদৰে কাটি মই দিছোঁ। 3টা জলকীয়া দিছোঁ, জলকীয়া কম বেছি কৰিব পাৰে, মাজেদি ফালি দিছোঁ জলকীয়াকেইটা। 2 চামুচ কেঁচা খৰিচা দিছোঁ, খৰিচাৰ সলনি নেমু টেঙাও দিব পাৰে। আৰু মিঠাতেল দিছোঁ, মিঠাতেল অকণমান বেছিকৈ দিছোঁ, তেতিয়া গোন্ধটো খুব ধুনীয়া ওলায়। এতিয়া গোটেইখিনি ভালদৰে সানি লৈছোঁ। মই চামুচে সানিছোঁ কাৰণ মোৰ হাত পুৰে জলকীয়া গুড়িয়ে। আপোনালোকে পাৰিলে হাতেৰে সানিব, হাতেৰে সানিলে টেষ্টটো খুব ভাল লাগে। এয়া এইদৰে সানি পেলাই মই 15 মিনিট সময় ৰেষ্ট কৰিব দিম, তেতিয়া ভাল হয় খাবলৈ। কেইখনমান কলপাত গেছতে মই লেৰেলাই ল'লোঁ, তেতিয়া নেফাটে কলপাত। আৰু মাংসখিনি দি মই টোপোলা এটা বান্ধি ল'ম ভালদৰে। এইদৰে বান্ধি ল'ম, কলপাত যিমানে সৰহ হয় তলৰ পৰা নজ্বলে মাংসখিনি। যদি কলপাত কম হয় আপোনালোকে ফইল পেপাৰো ব্যৱহাৰ কৰিব পাৰে। টোপোলাটো ভিডিঅ'টোত দেখুওৱাৰ দৰে টাইটকৈ বান্ধি ল'ব, টাইটকৈ বান্ধিলে লিকেজ নহয়, মাংসৰ পানীখিনি বাহিৰে ওলাই আহিব নোৱাৰে তেতিয়া। এইদৰে মই টোপোলাটো বান্ধি ল'লোঁ। টোপোলাটো বন্ধাৰ পাছত মই টোপোলাটো ভালদৰে বান্ধি ল'ম। আপোনালোকে ইচ্ছা কৰিলে সূতাৰেদিও বান্ধিব পাৰে, মই এইদৰেই বান্ধি লৈছোঁ। টাইটকৈ বান্ধিব টোপোলাটো। টোপোলাটো মই এইদৰে ভালদৰে বান্ধি ল'লোঁ। এতিয়া কেৰাহী এখন গৰম কৰি টোপোলাটো দি দিছোঁ আৰু ঢাকি পেলাই মই মিডিয়াম ফ্লেমত এটা পিঠি 10 মিনিটৰ কাৰণে সিজিব দিম। 10 মিনিট হোৱাৰ পাছত মই টোপোলাটো সাৱধানে লুটিয়াই দিম। টোপোলাটো সাৱধানে লুটিয়াব, নহ'লে গাঁঠিবোৰ খোল খাই যাব পাৰে আৰু কলপাতখিনিও ফাটি যাব পাৰে। তাৰপাছত মই আকৌ 10 মিনিট সিজাই ল'ম মিডিয়াম ফ্লেমতে। 10 মিনিট হোৱাৰ পাছত টোপোলাটো আকৌ এবাৰ লুটিয়াই পেলাই মই 15 মিনিটৰ কাৰণে 2টা পিঠি ল' ফ্লেমত সিজাই ল'ম। এইদৰে মই প্ৰথমতে 2টা পিঠি মিডিয়াম ফ্লেমত সিজাইছোঁ আৰু পাছৰ বাৰত 2টা পিঠি 15 মিনিটৰ কাৰণে ল' ফ্লেমত সিজিব দিছোঁ। তেতিয়া মাংসখিনি ধুনীয়াকৈ সিজি যায় আৰু মাজতে এবাৰ দুবাৰ মই লৰাই দিছোঁ, তেতিয়া তলৰ পৰা নজ্বলে মাংস। এই ৰেচিপিটো বনাবলৈ খুবেই সহজ হয়, খাবলৈ কিন্তু বহুত বেছি টেষ্টি হয়। ট্ৰাই কৰি চাবচোন এবাৰ আৰু কেনেকুৱা হ'ল মোক কমেণ্টত জনাব। এয়া মাংস সিজিলে মোৰ। এতিয়া কাটি ল'ম কলপাতখিনি ভালদৰে, সাৱধানে কাটিব কাৰণ ভিতৰৰ ফালে বহুত বেছি গৰম হৈ থাকে। এয়া চাওক, মোৰ মাংস ৰেডি হৈ গ'ল। গৰম গৰম ভাতৰ লগত খাই খুব ভাল লাগে। যদি আপোনালোকৰ মোৰ ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।